কি দৰে ভৰি দৈপকী বিদায় দিম মই মোৰ হৃদয় ভাঙি চুৰমাৰ হৈ গৈছে কালকেতু বেজাৰ নকৰিব মহাৰাজ পুত্ৰ হলে আশীৰ্বাদ আৰু কন্যা হলে দান পিছে জগতৰ চিৰন্তন ৰীতি মহাৰাজ তো এনে ধরে ভাগি পড়লে পুরে পিতারার বড় কেনেকৈ লাগিব পুত্র হলে আশীর্বাদ আৰু কন্যা হলে যে দান কৰিবই লাগিব জগতৰ নিয়ম আই জগতৰ নিয়ম তোর বিয়াখন ইমান ধুমধামেৰে পালন কৰিলো প্ৰজাবোৰ আহিল তোক আশীৰ্বাদ দিলে তই বেজাৰ নকৰিবি তই বেজাৰ নকৰিবি এই মহন্তহেন বসুদেৱৰ হাত কটাবলৈ পাই তোৰ পিতাৰ আৰু দুখন গৰ্ভত ফুলি উঠিছে উঠা বকুলে আরে কি বাত করলি গো পিতা সতী সন্ততিৰে তহঁতৰ এখন সম্পূৰ্ণ সংসাৰ বকুলে মোৰে আঙুলি ছোৱালীটি বহুত পদে পদে ভুল হ'ব মানে আৰু তোমাৰ ভৱিষ্যত অতি সুখেৰে পাৰ কৰে তাৰ কাৰণে তত খাদ্য কষ্ট কৰিবা তই নেকান্দিবি বা তই নেকান্দিবি বেজাৰতই নকৰিবি মিত্ৰ পণ্ডিত প্ৰৱৰ্তনী বিদ্যা বিহাতে
সংসাৰৰ কোনো নীতিয়েই নহয় তোমাৰ মোৰ এই আজৰি উপযুক্ত পাত্ৰ ভাবি যৌৱনৰ ঘৰ দুপৰ তোমাতে কৰিছ কোনে কলেজেন হৈ যথেষ্ট এই অবুধ বালিকার পদে পদে হব পারে অর্ধাঙ্গিনী পিতার বেলার দাদা পরে কেউ আর হিমত করিস উৎসবম খজাত কংসৰ ভগিনী তুমি সযতনে সততে ৰাখিব লাগিব এই কংসৰ বংশৰ মান মৰ্যাদা যতনেৰে কৰা বহু আশা আকাংক্ষা বুকুত বান্ধি জগতৰ চিৰন্তন নীতি মানি উপযুক্ত পাত্ৰ মই পৰিচয় স্নেহ প্রীতির মাদারি ক্ষততে করিব এই বিদায়ের তোমার দ্বারা হিয়া হয় মহাৰাজে তুৰণৰ কাষতে ৰথ বাদক দল সকলো প্ৰস্তুত বেশ বলা গতিয়া দুয়োকে কিছু দূৰ আগবঢ়াই অচৰিত বিনা মেঘে বজ্ৰপাত হয় অকস্মাত কোনে কৰে ছাত্ৰী এই কংসৰ আগত দেৱতা ভক্তিৰে উলহ মালহ বিবাহ দেখি দেৱতাৰ ঈৰ্ষাত পুৰিছে মৰণ অৱধান দেৱতা নোৱাৰিব কংসক বিচলিত কৰিব এই শুভযাত্ৰা স্নেহৰ ভগিনীৰে বল পুনৰ যাওঁ अवधान कीर्तन फकीर क्या बाकी महाफल में अपुन महाराजी मूर्ख करे शेरे हवाल भोगी दूर कीर्तन फकीर गान हो जा दोस्तम खत्तरे और हार कोई मधु अबोले মরণর দিন দূর দূরত্ব সমুসাপি আহে দিনে দিনে তারে আজি অপূর্ব গুণে করে ছাত্রী কম করা গো যার বিয়ার আহিবি পলাইজন এনে উলহ মালহৰ সময় তই তোৰ হজাত অষ্টম সন্তানে লব মোৰ প্ৰাণ মিশা মহারাজে ই কেবল দেবতার সাধনা সঁচা অতি সঁচা মনত পৰিছে সেই
আনন্দতে আপন পাহৰা হৈ পাহৰিছো নিজৰে ভূত ভৱিষ্যত সাৱধান কৰি দিছে আজি আকাশী বাণীয়ে গোৱাই দিছে মন কৰ্তব্য নিজৰ কালকেতু গুৰুৱা বিজুলী বেগেৰে আনন্দ উন্মত্ত প্ৰজা পলাশ নেত্ৰৰ কোনো নাই পাঠ কৰা চাকেই পোৱা আৰু শুন বলিয়া দতৰ জোৰে জোৰে আনি মেৰি প্ৰিয় উচ্ছৃঙ্খল প্ৰজা আনন্দৰ উদ্গম অকাশী ধ্বংসৰ আনন্দৰ উৎসৱতে হওক আজি ধ্বংসৰে ধুমুহাৰ নতুন মিটিং মোৰ স্নেহৰ ভাগ্যৰে মোৰ দুয়োজনেই কাণ পাতি শুনিলা নহয় মিৰণ বান্ধোনেৰে পানিলো তোমালোক দুই দিকে এই মিলনে স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংকৰ মৰণ হিয়া ভৰা যি আনন্দ কৰিলো প্ৰদান তাৰে আজি সুন্দৰ কবিতান আচম্বিতে কংকৰ জীৱন কি কৰিবা বাপুৰে অমৃত গৰম বেশ কথা নহব অন্যথা কিন্তু কংকৰ মৰম জানো ইমান সহজ মমতা আছে যত মানে সকলতি করে খিলাচ্ছে মুক্ত হব খুঁজা কৌর মৃত্যুর পর ধুম বিরুদ্ধ করি চিরকাল কিবা সেইটো অনৰ্থ মোৰ ল'ব লাগে মৃত্যুদণ্ড আজি কিবা সেইটো মথুৰাৰ নিৰীহ প্ৰজাই আস্তিপাৰ বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক মানিছা দাদা কিয় কলংক মানিছা নাই তোর কোন অপরাধী নয় কোন এই মথুরার প্রজা যত মানে অপরাধ এই কংঘর কোনে করে কিবা অপরাধ আপনার কবলই কি আছে রাজন কোনে যেন পুনিবা সঁচা ৰজা তুমি সৰ্বশক্তিমান
ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সমানে বিধান হ'ব ইচ্ছাতে তোমাৰ সেই গৰ্বতে গৰ্বিত আজি তোমাৰ খিৰে সীমান্তে লংঘিছে হত্যা কৰি ভক্তিক দেৱৰ মৰণকো ৰাজা তুমি ৰুধিব খুজিছা পরিহাস নালাগে করিব বিলম্বই মিলাইবি আমার কথাই ভাষা রসময় গর্ব ভক্তিমান যেনে ইচ্ছা মোর তেনে পিতা প্রথমে তৈ প্রতীক করিম সংহার তার পাছত চাম ভাল করে দৈবকীর গর্ভজাত অষ্টম সন্তানে কি দৰে কৰিব পাৰে কম কম বাধা মোক নিয়ে দিবা নাই কিন্তু দাদা ধরুক জানিবা তুমি সর্বশক্তিমান তথাপিও দেখা পাই সন্মুখত মোক আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা যিবা দৰে তুমি গপিছা ভয়ত দৈৱকী নাৰী হলেও মৃত্যুৰ নামত বিচলিত নহওক তেনেকুৱা যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি আহি মুখে তাত মই কহিম এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভক্তি হত্যাৰে কলকৰ কালিমাখানি ক্ষতি আৰম্ভি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা এনে কাম কৰা ইচ্ছাতে তোমাৰ যুগে যুগে জগতৰ নৰ সমাজে নলব তোমাৰ নাম ঘৃণাতে লাজতে আৰু তাৰেই ভয় পুহি গাখীৰ খুৱাই এই কংস মহাৰাজে জগত বীর বুলি হব পরিচিত বঢ়িয়া যুক্তি তোমার হিতাকাঙ্ক্ষী মিত্র মোর তুমি বাবুরে তাৰো আছিল সহজ উপায় দৈৱকীও জীয়াই থাকিব তোমাৰ ৰাজা একে অনিষ্ট নহ'ব কলহ জোৰে কৰিছো বিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ দৈৱকীৰ প্ৰাণ ভিক্ষা মালি এই কংসৰ মৰণ নহয় জানো ঘূৰে তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্তেই ভূমিষ্ঠ হ'ব নিষ্ঠুৰ পিতৃৰ দৰে এটি এটি কৰি আনি দিম ৰাজা তোমাৰ হত্যা কৰি নিষ্পন্ন ভবা তুমি চিৰকাল দেৱী প্ৰতিশ্ৰুত মই প্রার্থনা পৃথিবীর নতুন অতিথি অলগৰ দেৱকীও অলগ পুষ্পা সিহঁতৰ প্ৰাণ বিনিময়ত জীৱন বিকাবৰ নাই প্ৰয়োজন স্বামী জীৱন বিকাবৰ নাই প্ৰয়োজন ভালদৰে ভাবিছো বাৰে সঁচাই প্ৰতিক্ৰিয়া বাৰে বিসৰ্জিব সন্তান
যদি পারা নয় মোর আপত্তি তোমারই চাই আজি মুক্তি দিব পারো এই বিঘাতে শক্তিধন প্রজা আমি আশ্রিত তোমার দুর্বল আমার করে প্রবল শক্তিৰে তুমি আপন ঈশ্বৰে কাঢ়ি দিব পৰা প্ৰত্যেক মুহূৰ্ততে জীৱা আছে সকলো আমাৰ তথাপিও পাওঁ বহুদেৱে মিছা বাক্য নকৰে প্ৰয়োগ প্ৰাণাম তেওঁ ৰাজময় অ ৰাজন প্ৰাণাম তেওঁ মই প্ৰতিজ্ঞা পালে দেৱী প্ৰতিশ্ৰুত মই নিজকে করা I'm not coming. এই কংকর বসতি কংকর পরাক্রম কংকর ক্ষমতা কিবা প্রচার উপরাস করা অত্যাচার বন্ধ করা দাদা দাদা তুমি গো কিয় দৈব্যবাণীৰ জানো মনত নাই দৈব্যবাণী